Odana Sam Dinari, 61 annual conference, Odola Kasibari, Yat Subista Kurpura, Unisitu Hise, Ami Subista Rikai, Pride Duta Bazar Pra, Registration Arampokurisu, Pasta Bazar Pra, Amar Inaugural Opening Session Arambohise, Ari He Matidi, Azile, Amar Price Haridina Kadihusili, নদন আসাম দিনারি বার্ষিক অধিবেশন আমি অনুষ্ঠিত করেছি। আমি বড় সুখী হয়েছে এই বছর সকল ধান চুপার পিছত আমার গাঁর খেতিয়কবিলাকে খ্রিস্টান মণ্ডলীবিলাকে নিজের কামসমূহ সামরি থাকি ফেলে লড়া ছোৱালীর পরীক্ষা মেট্রিক পরীক্ষা ওচর চাপিছে, তথাপি আমি পিতৃ মাতৃ লড়া ছোৱালীবিলাকক লৈ ফেলে ইয়াত ইয়াতে হব পাইছো। প্রায় আমি 5,000 মান অংশ প্ৰতিনিধি ইয়াত আমি জমা হৈছোঁ আৰু ইয়াতে আমি সকলো খোৱা লোৱা থকা মেলাৰ আমি সুবিধা কৰি ইয়াতে থাকি ইয়াতে এই চাৰিদিনীয়া কাৰ্যসূচী যেন আমি একেলগে থাকিয়ে চলাই লৈ যাব পাৰোঁ সেই উদ্দেশ্য ৰাখি আমি এই অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ। ইয়াতে আমাৰ জনগণ প্ৰতিনিধিবিলাক উপস্থিত হৈছে, সেইকাৰণে আমি বেছি আনন্দিত হৈছোঁ। ৰিহন দৈমাৰি আমাৰ মাজত উপস্থিত হৈছে, বিটিচি স্পীকাৰ প্ৰদীপ দৈমাৰি উপস্থিত আছে, লগতে ৰিপেন দৈমাৰি এম চি এল এ তেখেতো আমাৰ মাজত উপস্থিত আছে। আৰু তেওঁলোকৰ উপস্থিত আমি ৰাইজে উৎসাহ উদ্দীপনাৰে মুদলি মুদলি এটা পৰিৱেশত আমি এই অধিৱেশন আমি পাতিছোঁ। আশা ৰাখিছোঁ আমাৰ মাজত যি খ্ৰীষ্টান ধৰ্মৰ বিশ্বাসৰ বাইবেলৰ কথা লৈ ফেলে আমাৰ শিক্ষাদান কৰা হৈছে, ইয়াত আমি কেৱল চাৰ্চ অফ নৰ্থ ইণ্ডিয়াৰ প্ৰতিনিধিবিলাক অহা নাই, ইয়াতে ওচৰ চুবুৰীয়া অন্য মণ্ডলীবিলাকৰ পৰাও উপস্থিত হৈছে, নেতাবিলাক উপস্থিত হৈছে। ইয়াত আমি কেৱল বড়ো কমিউনিটি বড়ো ভাষী লোকবিলাকে ইয়াত গেদাৰিং কৰা নাই, ইয়াতে অন্য আদিবাসী নেপালী অন্য ভাষা ভাষীৰ লোকবিলাকো ইয়াত উপস্থিত হৈছে। সেইকাৰণে আমি আমাৰ উদ্দেশ্যটোৱে যে আমাৰ অঞ্চলত শান্তি সম্প্ৰীতি আৰু উন্নতি হয় উদ্দেশ্য ৰাখি আমি সভা অনুষ্ঠিত ৰাখিছোঁ। ঈশ্বরকে গৌরবখানে বে খ্রিস্ট হরিষ্ণ সাক্ষী হলাংনে আর বিনি রাজ্যকে বাংসিন ফেহেরলাংনে থাকে যেন গাছেবো তার জেরে হিমর বিনি বাংসিন মাওলাংনে থাকে যেন গাছেবো আওবে লাংসিগেন।